নমস্কাৰ মৰমৰ ছাত্ৰ-ছাত্ৰীসকল তোমালোক সকলোকে ষ্টাডি কৰ্ণাৰ আসামৰ আন এটা ভিডিঅ'লৈ স্বাগতম জনাইছোঁ আজিৰ এই ভিডিঅ'টিত লৈ আহিছোঁ বাক্সা ডিষ্ট্ৰিক্টৰ হৈ যোৱা ক্লাছ 10ৰ হাফ ইয়াৰলি এক্সামিনেশ্যন 2024ৰ ইংলিছৰ কুৱেশ্যন পেপাৰ ইয়াতে যিখিনি MCQs আৰু গ্ৰামাৰ আছে গোটেইখিনি উত্তৰবোৰ আমি আলোচনা কৰিম গতিকে তোমালোকে ভিডিঅ'টি প্ৰথমৰ পৰা শেষলৈকে চাই থাকিবা তো আগবাঢ়িছোঁ কুৱেশ্যন পেপাৰখনলৈ এটা কুৱেশ্যন নম্বৰ 1ত আছে ৰিড দ্য ফলোইং ষ্টেটমেণ্টছ এণ্ড চুজ দ্য কাৰেক্ট অপশ্যন Statement 1 আছে Lenso showed the slightest surprise on seeing the money. Statement 2 আছে Lenso was angry when he counted the money. এতিয়া আমি যদি চাওঁ তেনেহ'লে প্ৰথম বাক্যটোত কৈছে যে লেন্সোৱে টকাখিনি দেখি লৈ অকণমান আচৰিত হৈছিল বুলি কৈছে তাৰপিছত 2 নম্বৰ ষ্টেটমেণ্টটোত কৈছে যে লেন্সো was angry when he counted the money. যেতিয়া লেন্সোৱে টকাখিনি গণিছিলে বা হিচাপ কৰিছিলে তেতিয়া তেওঁৰ খং উঠিছিলে গতিকে প্ৰথম বাক্যটো মিছা কাৰণ লেন্সোৱে যেতিয়া টকাখিনি দেখিছিলে অকণমানো সাৰপ্ৰাইজ হোৱা নাছিলে ঠিক আছে কিন্তু দ্বিতীয় বাক্যটো সঁচা কাৰণ যেতিয়া তেখেতে পইচাখিনি হিচাপ কৰিছিলে 70 পেচেছ পাইছিলে তেতিয়া খং উঠিছিলে গতিকে 2 নম্বৰ ষ্টেটমেণ্টটো শুদ্ধ গতিকে অপশ্যন বি যিটো আছে ষ্টেটমেণ্ট 1 ইজ ট্ৰু এণ্ড ষ্টেটমেণ্ট 2 ইজ ফলছ সেইটোৱে হ'ব ইয়াৰে শুদ্ধ উত্তৰ এ প্লাগ অফ লোকাষ্ট উড হেভ লেফ্ট মোৰ দেন দিছ লোকাষ্ট মিনছ লোকাষ্ট মানে কি ইয়াতে যি অপশ্যন আছে তাৰে শুদ্ধ উত্তৰটো হ'ব গ্ৰুপ অফ ইনচেক্টছ Question number 3 Lenso did not want God to send the rest of the money by mail only because Lensoe বিচাৰিছিল যে ভগৱানে তেওঁৰ যিখিনি টকা দিব সেই টকাখিনি মেইলেৰে বা ডাকঘৰৰ যোগেৰে পঠাব নালাগে কাৰণ কি কাৰণে নিবিচাৰিছিলে কাৰণ তেওঁ ভাবিছিলে যে পোষ্ট অফিচ এমপ্লয়িজসকল বাঞ্চ অফ ক্ৰুকছ হয় গতিকে অপশ্যন চি টো হ'ব শুদ্ধ উত্তৰ হি থট ডেট দ্য পোষ্ট অফিচ এমপ্লয়িজ ৱেৰ এ বাঞ্চ অফ ক্ৰুকছ I hope it passes quickly. It did not pass quickly. What is it referred to? ইয়াতে it বুলি যে কৈছে সেই ইটটোৱে কিহৰ কথা বুজাইছে এইটো হেইলষ্ট্ৰমৰ কথা বুজাইছে গতিকে অপশ্যন চি টো হ'ব শুদ্ধ উত্তৰ দ্য হেইলষ্ট্ৰম দ্য ফিল্ড looked as if it were covered with salt. অপশ্যন বি হ'ব শুদ্ধ উত্তৰ নেক্সট ৰিড দ্য ফলোইং ষ্টেটমেণ্ট এণ্ড চুজ দ্য কাৰেক্ট অপশ্যন ওৱান আছে দ্য হোৱাইট স্কিন পিপুল ইৰেক্টেড এ ছিষ্টেম অফ ৰেচিয়েল ডমিনেশ্যন এইটো শুদ্ধ হয় 2 নম্বৰটো আছে মেণ্ডেলা লাৰ্ণ ডেট কাৰেজ ৱাজ নট দ্য এবচেঞ্চ অফ ফিয়াৰ বাট দ্য ট্ৰায়াম্ফ অভাৰ ইট এইটো শুদ্ধ হয় গতিকে ইয়াতে ক'ত দুটা শুদ্ধ আছে সেইটোৱে হ'ব ইয়াতে অপশ্যন চি হ'ব বথ ষ্টেটমেণ্ট 1 এণ্ড ষ্টেটমেণ্ট 2 আৰ ট্ৰু একৰ্ডিং টু মেণ্ডেলা হোৱাট ইজ দ্য গ্ৰেটেষ্ট ৱেল্থ অফ এ নেশ্যন এইটো পিপুল হ'ব অপশ্যন চি আপাৰথাইড মিনছ ইয়াতে অপশ্যন বিটোৱে হ'ব ৰেচিয়েল ডিছক্ৰিমিনেশ্যন ইন পলিটিকেল ছিষ্টেম নেক্সট আছে এ মেন হু টেক্স এৱে আনাডাৰ মেনছ ফ্ৰীডম ইজ ইয়াতে অপশ্যন বি টো শুদ্ধ হ'ব এ প্ৰিজনাৰ অফ হেট্ৰেড নেক্সট আকৌ ষ্টেটমেণ্ট দিছে ষ্টেটমেণ্ট 1ত আছে দ্য ৰিভাৰ কাবেৰী অবটেইনছ ইটছ ৱাটাৰ ফ্ৰম দ্য হিলছ এণ্ড ফৰেষ্ট অফ কুৰ্ক এইটো সঁচা হয় 2 নম্বৰত আছে কুৰ্ক মাষ্ট হেভ ড্ৰিফটেড ফ্ৰম দ্য কিংডম অফ গড এইটোও সঁচা হয় কাৰণ পাঠটোৰ আৰম্ভণিতে লেখকে এই কথাষাৰ কৈছে যে কুৰ্ক যিখন ঠাই হয় সেই কুৰ্ক ঠাইখনৰ সৌন্দৰ্যতাক বৰ্ণনা কৰিবলৈ গৈ লিখকে কুৰ্কখন ভগৱানৰ ৰাজ্যৰ পৰা আহিলেও উৰি আহিলেও এটুকুৰা পৰিছে এনেকৈ বুলি লেচনটোত উল্লেখ আছে গতিকে এইটো শুদ্ধ বুলি ধৰিব লাগিব গতিকে আমি যদি চাওঁ তেনেহ'লে ইয়াতে যিটো দুটা বাক্য শুদ্ধ আছে বথ ষ্টেটমেণ্ট 1 এণ্ড 2 আৰ ট্ৰু অপশ্যন চি টো সেইটোৱে হ'ব শুদ্ধ উত্তৰ নেক্সট আছে উইথ ৰেফাৰেঞ্চ টু কুৰ্ক চুজ দ্য কাৰেক্ট অপশ্যন ফৰ দ্য গিভেন চেণ্টেন্স দ্য থিয়ৰী অফ আৰব অৰিজিন ইন ৰিলেশ্যন টু দ্য পিপল অফ কুৰ্ক ইজ বেছড অন দ্য ইয়াতে অপশ্যন যিকেইটা আছে তাৰে শুদ্ধ উত্তৰটো অপশ্যন এটোৱে হ'ব ক্লথছ দে ৱেৰ ঠিক আছে আৰব অৰিজিনৰ ওপৰত যিটো ষ্টৰি আছে সেইটো কিহৰ ওপৰত বেছ কৰা আছে তেওঁলোকে যি পোচাক পৰিধান কৰে কুফিয়া সেইটোৰ ওপৰত আছিলে গতিকে কুফিয়াটো ক্লথছে হয় গতিকে অপশ্যন এটো হ'ব শুদ্ধ উত্তৰ হোৱাট ইজ দ্য আদাৰ নেম অফ কুৰ্ক কুৰ্কৰ অন্য নাম কডাগু অপশ্যন এ নেক্সট আছে দ্য ৰিভাৰ মাউণ্টেইন the river and mountains of Kurk offer various adventurous games like এটা গোটেইকেইটাই হয় গতিকে all of the above হ'ব শুদ্ধ উত্তৰ 14ত আছে এভাৰগ্ৰীণ ৰেইন ফৰেষ্ট কভাৰ -% of this district 30% আছিলে অপশ্যন বি ভিভিড শব্দটোৰ অৰ্থ বিচাৰিছে ব্ৰাইট নেক্সট আছে ইয়াতে বাট হি ইজ লকড ইন দ্য কনক্ৰিট চেল হু ইজ হি ইন দ্য লাইন ইয়াতে হি বুলি কাৰ কথা কৈছে টাইগাৰটোৰ কথা কৈছে অপশ্যন বি টো হ'ব শুদ্ধ উত্তৰ হু ইজ দ্য টাইগাৰ্ছ ষ্ট্ৰেংথ লক বিহাইণ্ড দ্য বাৰ্ছ হ'ব গতিকে অপশ্যন বি হ'ব শুদ্ধ উত্তৰ 18ত আছে ফৰ হোম ইজ দ্য টাইগাৰ ৱেইটিং নিয়েৰ দ্য ৱাটাৰ হল কাৰ বাবে বাঘে ৱাটাৰ হলৰ পাৰত অপেক্ষা কৰি থাকে ফেট ডিয়াৰৰ বাবে অপশ্যন চি টো হ'ব শুদ্ধ উত্তৰ বাই ইগনৰিং ভিজিটৰ্ছ হোৱাট ইজ দ্য পইণ্ট ট্ৰাইং টু চে ইয়াতে অপশ্যন যিকেইটা আছে তাৰে শুদ্ধ উত্তৰটো হ'ব পাৰে তোমাৰ অপশ্যন
C. The tiger knows his power is restricted. Next আছে who is the poet of the poem Amanda? Amandaৰ কোন আছিলে? Robin Klein. What will Amanda's behavior make people think? এটো হ'ব তোমাৰ option C. Her mother harasses her. Next আছে in the poem Amanda, the mother asked her daughter not to bite her nails. Option C. Next, question number 23. What could Amanda do if she were a mermaid? ইয়াতে অপশ্যন যিকেইটা আছে তাৰ শুদ্ধ উত্তৰটো হ'ব অপশ্যন এ ড্ৰিফ্ট ব্লিছফুলি ইন দ্য গ্ৰীণ চি নেক্সট আছে ৰিড দ্য ফলোয়িং ষ্টেটমেণ্ট উইথ ৰেফাৰেঞ্চ টু দ্য মিড নাইট ভিজিটৰ এণ্ড চুজ দ্য কাৰেক্ট অপশ্যন ষ্টেটমেণ্ট ওৱানত আছে ফিজিকেল এপিয়াৰেঞ্চ হেজ নাথিং টু ডু উইথ দ্য প্ৰফেশ্যন অফ এ ডিটেক্টিভ হয় এইটো ফিজিকেল এপিয়াৰেঞ্চটো ডিটেক্টিভ অৰ্থাৎ যিটো ছিক্ৰেট এজেণ্ট হয় তাত ক্ষেত্ৰত ইমান প্ৰযোজ্য নহয় দৈহিক গঠনটো কেনেকুৱা হ'ব লাগিব কাৰণ আমি জানো যে ষ্টৰিটোত অচেবুল একেবাৰে বহুত শকত আছিলে প্ৰথমেতো ফাউলাৰে আমনিয়ে পাইছিলে কাক আহি লগ কৰিবলৈ আহিলোঁ বুলি শকত কাৰণে কিন্তু সেই ফিজিকেল এপিয়াৰেঞ্চটোৱে মেইন কথা নহয় তেওঁ কিন্তু বহুত চতুৰ আছিলে গতিকে সেই ক্ষেত্ৰত ষ্টৰিটোৰ ৰেফাৰেঞ্চত যিহেতু দিছে গতিকে এইটো শুদ্ধই হ'ব নেক্সট আছে অল ডিটেক্টিভ মাষ্ট ন' হাউ টু স্পীক ফ্ৰেঞ্চ এইটোতো কোনো কথা নহয় ডিটেক্টিভসকলে ছিক্ৰেট এজেণ্টসকলে যে ফ্ৰেঞ্চ ভাষাটো ক'ব পাৰিবই লাগিব তেনেকুৱা ধৰণৰ কোনো কথা নাই গতিকে ষ্টেটমেণ্ট 1টো শুদ্ধ 2টো ফল্ছ গতিকে ষ্টেটমেণ্ট 2 ইজ 1 এণ্ড ষ্টেটমেণ্ট 2 ইজ ফল্ছ অপশ্যন এটোৱে হ'ব শুদ্ধ উত্তৰ মেক্স ৱান্টেড দ্য ৰিপৰ্ট বেক ফ্ৰম অচেবল ইট ৱাজ এ ৰিপৰ্ট কনচাৰ্নিং নিউ মিছাইল আছিলে গতিকে ইয়াত অপশ্যন মিছাইলছ আছে বি সেইটোৱে হ'ব ইয়াৰে শুদ্ধ উত্তৰ 26 আছে অচেবল ৱাজ গোয়িং টু ৰেইজ দ্য ইছ্যু অফ দ্য বেলকনি উইথ ইয়াতে অপশ্যন যিকেইটা আছে তাৰ শুদ্ধ উত্তৰটো হ'ব অপশ্যন বি মেনেজমেণ্ট 27 read the following statement with reference to a question of trust and choose the correct option statement 1 আছে Horace Denby loved rare and expensive books এটো সঁচা হয় 2 নম্বৰ statement আছে book lovers can be seated easily by beautiful women এটোতো মিছা হয় ইয়াত কৈছে কি বুলি যে যিবিলাকে কিতাপ প্ৰেমী হয় যিবোৰে কিতাপ ভাল পায় সেইবোৰ কি হয় বিউটিফুল উইমেনৰ দ্বাৰা অৰ্থাৎ সুন্দৰী মহিলাৰ দ্বাৰা খুব সহজে সিট কৰিব পৰা যায় ঠিক আছে ঠগিব পৰা যায় এটো মিছা তেনেকুৱা কোনো কথা নাই গতিকে ষ্টেটমেণ্ট 1 ইজ ট্ৰু এণ্ড ষ্টেটমেণ্ট 2 ইজ ফল্ছ অপশ্যন এটোৱে হ'ব শুদ্ধ উত্তৰ নেক্সট আছে 28 15 years ago Horace Denby had been put to the prison because ইয়াতে যিকেইটা আছে তাৰ শুদ্ধ উত্তৰটো হ'ব তোমাৰ অপশ্যন চি হি robbed a safe নেক্সট আছে what was the piece of evidence against Horace Denby এটো his fingerprints অপশ্যন বি Next question number 30 this pen I bought yesterday is lost etu da hobo the pen I bought yesterday is lost put the cup in ki boli ko on the dish hobo etu option C he has to feed his family with the little hobo etu the little money he earns this Ram or his friend will go there etu either hobo next 34 he was writing a letter etu passive form tu hobo a letter was being written by him এটা অপশ্যন কেৱল দুটাই দিলে প্ৰশ্নটোত বাৰু যিকি নহওক বিটোৱে শুদ্ধ হ'ব 35 আছে লেট দ্য উইণ্ডো বি ক্লজড এটো তোমাৰ হ'ব অপশ্যন চি ক্লজ দ্য উইণ্ডো অপশ্যন চি টু দেই এটো নহয় কিন্তু হি পেইড দ্য মানি বাই কেছ এটো কাৰেক্ট সেন্টেন্সটো চুজ কৰিবলৈ আছে এটো বাই কেছ নহয় ইন কেছ হয় গতিকে অপশ্যন বি টো হ'ব শুদ্ধ উত্তৰ যদি চেক হ'লতেন তেতিয়াহ'লে বাই চেক হ'লতেন কিন্তু কেছ হ'লে ইন কেছ হয় Next আছে if I was a bird I could fly এটো সেন্টেন্সটো তোমাৰ if I were a bird I could fly বি টো হ'ব শুদ্ধ উত্তৰ 38 আছে we dash him for 10 years এটো প্ৰেজেন্ট পাৰফেক্ট কন্টিনিউয়াস টো হ'ব গতিকে অপশ্যন বি টো হ'ব শুদ্ধ উত্তৰ have known I shall tell him about the case when he এটো তোমাৰ অপশ্যন বি টো হ'ব rings তাৰ পিছত নেক্সট আহিলে তোমাৰ পেছেজটো পঢ়িলৈ প্ৰশ্ন কৰিব লাগে কি আছে সোৱা education is for life not merely for a livelihood so long as we are unmindful of this truth the quality of our educational curriculum as well as that of our teachers and students will remain inadequate it is not enough for a society to have experts it needs human beings who can think feel and act generously the kind of people who cannot be replaced by the computers and robots the great fault of our present age its emphasis on efficiency at the cost of humanity প্ৰশ্ন কি আছে সোৱা human beings cannot be replaced by computers and robots because এতিয়া আমি পঢ়িলৈটো পালোৱে ধুনিয়াকে এটো কোনটো হ'ব অপশ্যন সি টো হ'ব they cannot think and feel like humans
According to the author, the present educational system, এইটো অপশ্যন এটোৱে হ'ব stresses on efficiency. Next, when the author says that education is for life, he means to say that এইটো অপশ্যন চিটো হ'ব education can train the people to be proper human beings. Efficiency means ইয়াতে শুদ্ধ উত্তৰটো হ'ব তোমাৰ অপশ্যন ডি capability. তাৰ পিছত আহিলো 44 the author talks about this in the above passages. এডুকেশ্যনৰ বিষয়ে কৈছে অপশ্যন সি. What is the noun form of the word replace? Replaceৰ noun form to replacement অপশ্যন বি. ঠিক আছে তাৰ পিছত নেক্সট 46ৰ পৰা 2 মাৰ্কছৰ কুৱেশ্যন আছে ইয়াতে আছে now we are really going to get some water women. Who is the woman being referred to? ইয়াতে woman বুলি কাক কৈছে what water does the speaker imply? কি পানীৰ কথা কৈছে তো ৰেইন হ'ব আৰু আগৰ ওমেনটো কোন আছিলে লেন্সৰ ওয়াইফ আছিলে হোৱাট আৰ লেন্সৰ ফিলিং when the hail stop যেতিয়া হেইলজাক বন্ধ হৈছিল তেতিয়া লেন্সৰ অনুভৱ কেনেকুৱা ধৰণৰ আছিল হোৱাট টুইন অব্লিগেশনছ ডাছ মেণ্ডেলা মেনশ্যন কি কি টুইন অব্লিগেশনৰ কথা মেণ্ডেলা উল্লেখ কৰিছে হোৱাট according to Mandela was the greatest wealth of his country what are the sports that offers to tourists in Coorg what is known as Kupia he hears the last voice at night the patrolling cars মই ডাইৰেক্ট আনসাৰ হয় কৈলো এটো কবিতাৰ পৰা খালি ঠাই দিছে is Amanda a student how do you know তাৰ পিছত 54 আছে how does Osable manage to make Max believe that there is a balcony attached to his room এটো খুব কমন কোৱেশ্চন যি সকলৰ পৰীক্ষা হোৱা নাই সেই সকলে এই প্ৰশ্নটো চাই যাবাই পৰীক্ষাত প্ৰায় আহিয়ে থাকে ঠিক আছে why did Max scream shrilly when he dropped to the balcony how does Horace then be like to collect what does Horace then be like to collect why does he steal every year or আছে Horace was clever but the lady in red was cleverer do you agree with this statement justify your answer Horace then be clever আছিল চতুৰ আছিল কিন্তু যিগৰাকী লেডি আছিল ৰঙা কাপোৰ পৰিধান কৰা তেখেত হৰেছতকৈ চতুৰ হয় এই কথাটো তুমি সন্মত হোৱা নাই যদি এটো তোমাৰ আনসাৰটো জাস্টিফাই কৰিবলৈ কৈছে ঠিক আছে নেক্সট আহিলো তোমাৰ ইয়াতে 56 অন নেৰেশন আছে কিন্তু আমি যদি চাও তেনেহলে হাফ ইয়াৰলি সিলেবাসত তেনেকে নেৰেশনৰ নাছিলে বাৰু সিলেবাসৰ ভিতৰত কিন্তু তথাপি ইয়াত আহিছে the teacher said today we will learn a poem এটো হ'ব the teacher said that they would learn a poem that day এনেকে লিখিলে হ'ল father advised me to be careful in my study এটো হ'ব father said to me কমা অৰ্ধ কমা be careful in your study ইনভাৰ্ট কমা ক্লোজ কৰিলে ফুল ষ্টপ দিবা the box is very heavy I can't lift it এটো হ'ব the box is so heavy that I cannot lift it ঠিক আছে কম্বাইন কৰিলে তেনেকে হ'ব তাৰ পিছত আছে she is the most beautiful girl in the class turn into positive degree এটো হ'ব পজিটিভ ডিগ্ৰীলে no other girl in the class is as beautiful as she ঠিক আছে Ram always goes to school এটো টেক কোৱেশ্চন কৰিব লাগে Ram always goes to school লিখি লবা তাপা কমা এটা দিবা কমা দিলে doesn't he d o e s n apostrophe t doesn't he question mark the book cost 30 rupees ask question using how much লগাব লাগে গতিকে how much does the book cost হানেকে লিখলে হ'ব তাৰ পিছত এসে আছে এসেও তেনেকে হাফ ইয়াৰলি সিলেবাসত নাছিলি তথাপি ইয়াত দিছে কিন্তু দিলো কোনো কথা নাই কাৰণ ষ্টৰীটো সিলেবাসত আছে ঠিক আছে এসে দিছে লাইফ অফ এ গ্ৰেট ম্যান ইয়োৰ ফেভাৰিট বুক দ্য ফেষ্টিভেল ইউ লাইক আৰু ষ্টৰী লিখিব দিছে টু ক্যাটস ষ্টিল এ কেক দে কোৱাৰেল ওভাৰ দে চেয়াৰ দে আস্ক এ মংকি ফৰ মেকিং টু ইকুৱেল হাফস দ্য কেটস আৰ ডিসিভড এখন চাই লবা তোমালোকে লিখিবা তাৰ পিছত ইয়াতে 63 আছে ৰাইট এ লেটাৰ টু ইয়োৰ ফাদাৰ আস্কিং ফৰ মানি টু বাই সাম বুকস তাৰপা ট্ৰান্সলেচন আছে মই আসামিছলৈ কৈ দিম বি কেয়াৰফুল ইন ক্ৰসিং দ্য ৰোড ৰাস্তা পাৰ হওঁতে সাৱধান হ'বা নেভাৰ টেল এ লাই মিছা কথা কেতিয়াও নকবা বা কেতিয়াও মিছা কথা নকবা আসাম ইজ এ ল্যান্ড অফ ডাইভাৰ্সিটি অসম এখন বৈচিত্ৰ্যপূৰ্ণ ঠাই বা বৈচিত্ৰ্যপূৰ্ণ ভূমি এনেকৈ লিখিব পাৰা তাৰ পিছত নেক্সট সাবষ্টেন্স যিসকলে ট্ৰান্সলেচন নকৰা সাবষ্টেন্স লিখিব পাৰা এইটো একেবাৰে কমন যিসকলে সাবষ্টেন্স লিখা যিসকলে প্ৰিভিয়াছ ইয়াৰৰ কুৱেশ্যন পেপাৰ চাইছা এইটো পাবাই আৰু হাফ ইয়াৰলিয়ে হওক বা প্ৰি ফাইনেলিয়ে হওক তোমালোকে চালেও এইটো কুৱেশ্যন দেখিয়ে থাকিবা আহিয়ে থাকে সাবষ্টেন্সত ইট ইজ ভেৰি ডিফিকাল্ট টু গেট ৰিড অফ বেড হেবিটছ এইটো ঠিক আছে গতিকে এইখিনি চাবা তাৰপিছত নেক্সট স্পকেন ইংলিছৰো ইয়াতে কেইটামান দিছে আৰু এইকেইটা কি হয় তোমালোকে কমেণ্ট ছেকশ্যনত তোমালোকে ক'বা ঠিক আছে ইয়াতে যিখিনি লিখা আছে এইখিনি কিন্তু মই লিখা নাই যিজন ছাত্ৰই মোলৈ এই কুৱেশ্যন পেপাৰখন প্ৰেৰণ কৰিছে সেই ছাত্ৰগৰাকীয়ে লিখা আছে গতিকে এইখিনি ভুল শুদ্ধ মই ইয়াত একো ক'বলৈ নাযাওঁ কিন্তু তোমালোকে যদি পাৰা এইখিনি কমেণ্ট ছেকশ্যনত কমেণ্ট দিবা ঠিক আছে আৰু যদি নোৱাৰা তেনেহ'লে কমেণ্ট কৰি দিবা মই লিখি দিম উত্তৰখিনি কমেণ্টতে ঠিক আছে তো
তো এইখনেই আছিলে যদি ভিডিঅ' ভাল লাগিলে লাইক কৰি দিবা আৰু বন্ধুবৰ্গলৈ শ্বেয়াৰ কৰি দিবলৈ নাপাহৰিবা ধন্যবাদ